অসম লোকসেৱা বঁটা। লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ মৃত্যু তিথিত ৰাজ্য চৰকাৰে প্ৰথমবাৰৰ বাবে প্ৰদান কৰে এই বঁটা। অসম চৰকাৰৰ 99 গৰাকী কৰ্মচাৰীলৈ অসম লোকসেৱা বঁটা প্ৰদান কৰা হয়। 10 গৰাকী ৰাজ্যিক পৰ্যায়ৰ কৰ্মচাৰীক মুখ্যমন্ত্ৰীয়ে শুকুৰবাৰে গুৱাহাটীত প্ৰদান কৰিলে এই বঁটা। ৰাজ্য চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ বিশেষ কৰ্মচাৰীলৈ এই বঁটা প্ৰদান কৰা হয়। লোককল্যাণ দিৱসত কৰ্মচাৰীসকলে গ্ৰহণ কৰে এই বঁটা। আজি 10 গৰাকীক ৰাজ্যিক পৰ্যায়ত এই বঁটাৰে বিভূষিত কৰা হয় আৰু জিলা পৰ্যায়ত 89 গৰাকীক এই বঁটাৰে বিভূষিত কৰা হয়। ৰাজ্যিক পৰ্যায় আৰু জিলা পৰ্যায়ৰ মাজত বিশেষ কোনো পাৰ্থক্য নাই। জিলা পৰ্যায়ৰ ডিষ্ট্ৰিক্ট অফিচৰ কৰ্মচাৰীসকলক আৰু ষ্টেট লেভেলত আমি ষ্টেট লেভেলৰ কৰ্মচাৰীসকলক আমি এই সন্মানেৰে বিভূষিত কৰিছোঁ। 10 গৰাকী কৰ্মচাৰীক গুৱাহাটীত বঁটা প্ৰদান কৰাৰ লগতে 89 গৰাকীক জিলাসমূহত প্ৰদান কৰা হয় লোকসেৱা বঁটা। এই বঁটা লাভ কৰা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ এবছৰৰ চাকৰিৰ সময় বৃদ্ধি হ'ব। বঁটাত মানপত্ৰ আৰু 25,000 টকা প্ৰদান কৰা হয়। এই লোককল্যাণ বঁটাৰ জৰিয়তে চৰকাৰী কৰ্মচাৰীসকলৰ চাকৰি কাৰ্যকাল এবছৰৰ বাবে বৃদ্ধি কৰা হ'ব। যিসকলে এই বঁটা পাবলৈ সক্ষম হয় তাৰ উপৰি তেওঁলোকক 1খন স্মাৰক আৰু 25,000 টকা তেওঁলোকৰ বেংকৰ একাউণ্টলৈকে ডিবিটি কৰিবলৈ সিদ্ধান্ত লোৱা হৈছে। এই প্ৰাপ্তিয়ে পৰৱৰ্তী সময়ত কৰ্মচাৰীসকলক দুগুণ উৎসাহেৰে কাম কৰাত অৰিহণা যোগাব বুলি মন্তব্য বঁটা প্ৰাপকৰ। এটা ইমান দিন কৰি অহা কামখিনি ধৰক যেতিয়াই বিচাৰিছে আহিছোঁ, বন্ধতে হওক কেতিয়া হওক যি সময়তে বিচাৰিছে কাম কৰিছোঁ আৰু ৰাইজৰ যি পাণ পাৰোঁ সেৱা কৰিছোঁ। তাৰ সলনি কিবা এটা চৰকাৰে স্বীকৃতি দিছে, আজি নথৈ আনন্দিত হৈছোঁ। ভাল লাগিছে আমাৰ যে আমি ইমান যিখিনি কষ্ট কৰোঁ কাম কৰোঁ সেইখিনিৰ কাৰণে ৰিকগনিশ্যন এটা আমাক দিবলৈ ডিচিজন লোৱাৰ কাৰণে। যিহেতু এইটো এটা পাব্লিক ছাৰ্ভিচ এৱাৰ্ড হয় গতিকে পাব্লিকৰ হৈয়ে যিহেতু কাম কৰি আছোঁ আৰু গতিকে অনাগত দিনত পাব্লিকৰ হৈয়ে কাম কৰি যাম আৰু উঠি অহা যিখিনি প্ৰজন্ম আছে তেওঁলোকেও যাতে এই এৱাৰ্ডৰ পৰা উৎসাহিত হয়। সদায় আমি বাতৰিত বা মানে ছ'চিয়েল মিডিয়াত দেখি থাকোঁ যে নিগেটিভবোৰ ইমান সমালোচনা হয়, মানে আমি সঁচাই মানে বহুত মানে বেয়া লাগে মনটো। অনুপ্ৰেৰণা দিব পৰা মানে নিউজ আমি খুব কমহে দেখোঁ, গতিকে এই পদক্ষেপটো আমি খুব আদৰণি জনাইছোঁ। বঁটা প্ৰদান অনুষ্ঠানত বিভাগীয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, অসম চৰকাৰৰ মুখ্য সচিব জিষ্ণু বৰুৱা, গোপীনাথ বৰদলৈৰ পুত্ৰ বলিন বৰদলৈ উপস্থিত থাকে। ব্যুৰ' ৰিপৰ্ট, প্ৰথম খবৰ।